নাগাৰা নামৰ শিল্পী কৰিশ্মা নাথ এইবাৰ উপস্থিত হৈছে আৰক্ষী থানাত। আৰক্ষী থানাত উপস্থিত হৈ কৰিশ্মা নাথে এজাহাৰ দাখিল কৰিছে। কৰিশ্মা নাথে কৈছে তেওঁক লৈ ভুৱা প্ৰচাৰ চলাইছে একাংশই, যি টি কমেণ্ট কৰে কৰিশ্মা নাথক। গতিকে যিসকলে বেয়া কমেণ্ট কৰে কৰিশ্মা নাথক, যিসকলে কৰিশ্মা নাথক লৈ অপপ্ৰচাৰ কৰিছে, তেওঁলোকৰ বিৰুদ্ধে এতিয়া চিপাজাৰ আৰক্ষী থানাত উপস্থিত হৈছে নাগাৰা নামৰ শিল্পী কৰিশ্মা নাথ। লৈ আহিছোঁ সবিস্তাৰে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। একাংশ লোকে কৰিশ্মা নাথৰ বিৰুদ্ধে চলাইছিল অপপ্ৰচাৰ। নাগাৰা নামৰ শিল্পী কৰিশ্মা নাথে দাখিল কৰিছে এখন এজাহাৰ। কৰিশ্মাৰ জনপ্ৰিয়তাত একাধিক লোকে ঈৰ্ষান্বিত হৈ পৰিছিল। সামাজিক মাধ্যমত অহেতুক আৰু অযথা মন্তব্যৰে কৰিছিল কৰিশ্মা নাথক থকা সৰকা। বিভিন্নজনে বিভিন্ন সময়ত বিভিন্ন মন্তব্য কৰিছিল কৰিশ্মাক। কৰিশ্মাৰ জনপ্ৰিয়তাত একাংশ লোক অত্যাধিক ঈৰ্ষান্বিত হোৱাৰ অভিযোগ উত্থাপিত হৈছে। কৰিশ্মাৰ বাঢ়ি অহা জনপ্ৰিয়তাই বহু লোকক ঈৰ্ষান্বিত কৰিছে বুলি মন্তব্য কৰিছে কৰিশ্মাই। ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিছে কৰিশ্মা নাথ। কৰিশ্মা নাথে কৈছে যে বহু লোকে তেওঁৰ যি প্ৰতিভা আৰু তেওঁৰ যি ইমেজ তাক হেয় কৰিবলৈ চেষ্টা কৰিছে। তেওঁ সেইবাবে শ্ৰদ্ধাৰ ৰাইজক অনুৰোধ কৰিছে যে যি টি মন্তব্য কৰাৰ পৰা বা যিসকলে ভুৱা প্ৰচাৰ কৰিছে তেওঁলোকৰ পৰা যেন ৰাইজো বাচি থাকে। এই মুহূৰ্তত আমি আপোনালোকক জনাই আছোঁ এইবাৰ চিপাজাৰ আৰক্ষী থানাত গৈ উপস্থিত হৈছে কৰিশ্মা নাথ। সামাজিক মাধ্যমত অহেতুক আৰু অযথা মন্তব্য কৰিছিল একাংশ লোকে, নিকৃষ্ট মন্তব্য কৰিছিল কৰিশ্মা নাথক লৈ। কৰিশ্মা নাথ এগৰাকী নাগাৰা নামৰ শিল্পী আৰু নাগাৰা নামক নতুন প্ৰজন্মৰ মাজত অধিক জনপ্ৰিয় কৰিবৰ বাবে কৰিশ্মা নাথে যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰাখিছে। চিপাজাৰত জন্মগ্ৰহণ কৰা এইগৰাকী শিল্পী এইবাৰ আৰক্ষী চকীত গৈ উপস্থিত হ'বলগীয়া হৈছে। শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে যে কৰিশ্মা নাথৰ অনুষ্ঠানতো কিছু অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু আজি চিপাজাৰ আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰিছে কৰিশ্মা নাথে। কৰিশ্মা নাথৰ সেই এজাহাৰৰ কপিও আমাৰ সৈতে আছে। লগতে কৰিশ্মা নাথে ফেচবুকত কি পোষ্ট কৰিছে বা ফেচবুকত কি লিখিছে সেই সন্দৰ্ভতো আমাৰ ওচৰত ভিডিঅ' আছে। এয়া কৰিশ্মা নাথৰ প্ৰথম সেইটো ভিডিঅ' যিটো ভিডিঅ' ভাইৰেল হৈ পৰিছিল সামাজিক মাধ্যমত। এয়া কৰিশ্মা নাথৰ ফেচবুক পোষ্ট। কৰিশ্মা নাথে ফেচবুক পোষ্টৰ জৰিয়তে সমগ্ৰ অসমবাসীৰ ওচৰত অনুৰোধ কৰিছে। তেওঁ কৈছে যে তেওঁৰ ফটো ব্যৱহাৰ কৰি বিভিন্ন লোকে তেওঁক জনমানসত হেয় কৰিবৰ বাবে চেষ্টা কৰিছে। বহুতে ভুৱা প্ৰচাৰ কৰিছে কৰিশ্মা নাথৰ নাম ব্যৱহাৰ কৰি, বহুতে তেওঁৰ ফটো ব্যৱহাৰ কৰিছে, বহুতে তেওঁৰ নাম সন্নিৱিষ্ট কৰি কিছু মৰ্ফ স্ক্ৰীণশ্বট ছ'চিয়েল মিডিয়াৰ জৰিয়তে ৰাজহুৱা কৰিছে। আৰু সেইবাবে চিপাজাৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক তেওঁ অনুৰোধ কৰিছে এই সমগ্ৰ বিষয় সন্দৰ্ভত গুৰুত্ব প্ৰদান কৰিবৰ বাবে। আৰু এয়া কৰিশ্মা নাথৰ FIR। কৰিশ্মা নাথৰ FIR এবাৰ ভালদৰে চাওক। কৰিশ্মা নাথে এইখন FIRৰ জৰিয়তে আৰক্ষীক অনুৰোধ জনাইছে। ঠিক একেটা সময়ত কৰিশ্মা নাথৰ সেই ভিডিঅ'টো আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ, যিটো ভিডিঅ' আপুনি বহু দিন দেখিছে বা যিটো ভিডিঅ'ই কৰিশ্মা নাথক মানুহৰ ওচৰলৈ লৈ আহিছিল। এই ভিডিঅ'টো যিটো ভিডিঅ'ত কৰিশ্মা নাথে নৃত্য কৰিছিল আৰু কৰিশ্মা নাথৰ এটা বিশেষ ভংগীমাই মানুহক আকৰ্ষিত কৰিছিল।